নমস্কাৰ সকলোকে অন্য এটা ভিডিও লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছো। আজি দেখাই আছো আপোনালোকক মাছ হল মাইকী মাছ, এইটো ফিমেল, এইটো পেটটো ফুলা দেখিছেনে, এইটো কণী ওলাই গ'ল দেখিছে, এইটো ফিমেল মাইকী মাছ। আৰু এইটো হ'ল মেল, চক এইটো এইটো খহটা, ইয়াৰ পেটটো ফুলা নহয়, এইটো এইটো চুই চক, এইটো চক কাণখন চক, কাৰণ খহটা হয়নে, এইটো চক এইটো মেল হয় দেখিছেনে, এইটো মেল। আৰু এইফালে অনুপম ৰাজকোঁৱৰা ওলাই আহিলে মানে ফিছাৰীৰ পৰা, দেই যিহেতু ফিছাৰীত আপোনালোকে দেখিছিলে, তেওঁৱে হ'ল এই মানে গোটেই হেচাৰীৰ কাম বা মাছৰ কামটো তেখেতে কৰি আছে। দাদা ঘৰটো হ'ল দুলীয়াজানত, আজি আমি দেখাবলৈ আহিলোঁ কেনেকৈ মীন পালন কৰি মানে অসমতে আমাৰ ইয়াতে মাছৰ খেতি কৰি মীন পালন কৰি এখন পৰিয়াল চলিছে, এটা ঘৰ চলিব পাৰিছে। দাদা আপুনি প্ৰথমতে সুধি লওঁ, বেলেগ প্ৰফেশ্যন আপুনি কিবা কৰেনে নে অকল ইয়াৰ লগতে জড়িত? নাই নাই, মই এই খেতি মাছেই আৰু, ধৰক অকল মাছৰ লগতে, অকল মাছৰ লগতে মাছেই মোৰ দৰৱ পাতিৰ পৰা মেডিকেলৰ পৰা স্কুলৰ পৰা ল'ৰা ছোৱালী স্কুলৰ পৰা সকলোখিনি চব মাছেই। অ'কে, মানে এনেকৈ মীন পালন কৰি বা মাছ পালন কৰি এটা পৰিয়াল সুন্দৰকৈ চলিব পাৰে, আপুনি যেনেদৰে চলি আছে। আপুনি এতিয়া ব্ৰিডিঙো কৰে, মানে মাছৰ কাৰণে পোনাও কৰে, প্লাছ নিজৰ মাছ বিকিবলৈও কৰে। এতিয়া এবিঘা পুখুৰীত ধৰি লওক কোনোবাই খেতি কৰি কিমানমান টকা এটা অৰ্জন কৰিব পাৰে মাছৰ, যদি তেওঁলোকে আপোনাৰ পৰা নিয়ে ধৰি লওক মাছ, ধৰক যদি একদম কম মানে কি হ'ল, 1500 মাছ মেলিবই লাগিব আমাৰ হিচাপত, ডিপাৰ্টমেণ্টেলি হিচাপত নহয়, আমাৰ হিচাপত 1500 মাছ মেলিব লাগিব। তাকো বুজন মাছ, বুজন মানে কি 70 গ্ৰামৰ ওপৰৰ হ'ব লাগিব, হয় হয়, মানে ধৰক এক পোৱা তলৰ 70 গ্ৰামৰ ওপৰৰ তেনেকুৱা মাছ মেলিব লাগিব, 1500 মান মেলিব লাগিব। তাৰ ওপৰতে এক নম্বৰ হ'ল দানাটো, দানা লাগিব, দানাটো খোৱা বোৱাৰ ওপৰতহে মানে চেহেৰা পাতিটো নিৰ্ভৰ কৰিব, তো খাবলৈ যদি নাপায় তো সি ডাঙৰ নহ'ব, তো খোৱাবও লাগিব, খোৱাই বোৱাই ধৰক 4 মাহত আপোনাৰ 4 কুইণ্টেল কি 5 কুইণ্টেল মাছ মানে বিঘাত বিক্ৰী কৰিব পাৰিব। তাৰ কাৰণে সিমান খৰচাও নহয়, ধৰক 200 টকা হিচাপতো, যদি হিচাপত যদি 200 টকাকেও যদি 5 কুইণ্টেল মাছত পাওঁ 1 লাখ টকা হয়, তাত 30,000 বা 25,000 টকা খৰচা হ'ব মাছৰ পৰা দানা লাগে। হাঁহ পুহিব পাৰে নেকি পুখুৰীৰ লগত? হাঁহো পৰা হয়, হাঁহৰ মলটো মানে কি হ'ল ডাইৰেক্ট পেলাব নালাগে, ধৰক আপোনাৰ এইটো চকপিট ব্যৱহাৰ কৰিব লাগে। এই চকপিট ব্যৱহাৰ কৰিলে মানে কি হ'ল, তাত এই অকল পানীটো যাব, তাৰ লেয়াৰটো বহি যায় তলত, তো সেইটোত মানে কি হ'ল সেইবিলাক পোৱাৰ লগে লগে এটা প্লেংটন সৃষ্টি হয়, সেই প্লেংটনটো মাছে মাছৰ আহাৰ হয়, সেইটো হ'ল আপোনাৰ নেচাৰেল, মানে ধৰক কৃত্ৰিম নহয় সেইটো, সেইটো আপোনাৰ নিজে নিজে হোৱা এটা আহাৰ হয় মাছৰ আহাৰ, সেইবিলাক খালে মানে মাছ খুব সোনকালে ডাঙৰ হয় আৰু খাবলৈও মানে সোৱাদ হ'ব। মানে সেই ধৰি লওক কমাৰ্চিয়েল ফিড ইউজ কৰিলে টেষ্টটো অলপ ডেফিনেটলি বেলেগ হয়, টেষ্টটো অলপ বেলেগ হ'ব আৰু খুব কষ্টলি হয়, এইটো বস্তুটো কষ্টলি হয়, দানাটো কষ্টলি, সেইটো কাৰণে মানে কি হ'ল ধৰক যিকেইজন খেতিয়কে সেই দানাটো খুৱায় তেওঁলোকে মানে সফল, মানে যিমান সফল হ'ব লাগে সিমান। পুখুৰীবিলাকৰ ডেফটো কিমান হ'ব লাগে আপোনাৰ কাৰণে যদি কৰিছে, আপুনি যিটো পুখুৰী তাৰ ডেফটো কিমান, এইটো ডাঙৰ পুখুৰী আছিলে আমি যিটোত মাছ ধৰিলোঁ, ইয়াৰ ডেফটো কিমান কিমান কিমান, মানে 3 ফুটে হ'ব লাগে, 3 ফুট 3.5 ফুট তাৰ ওপৰত হ'ব নালাগে। এই মাছৰ ক্ষেত্ৰত ধৰি লওক ব্যৱসায় কৰিবলৈ কোনোবাই আগবাঢ়িবলৈ বিচাৰে, আপোনাৰ এটা সেই ট্ৰেইনিং ল'ব পাৰিব বা শিকাব পাৰিব, আপুনি এনেকুৱা ব্যৱস্থা কৰিছে নেকি? বা মই ট্ৰেইনিঙৰ অন্য তেনেকৈ ব্যৱস্থা কৰোঁ নাই, যিমানখিনি জানো সিমানখিনি শিকাই দিওঁ আৰু। অ'কে, ধৰি লওক প্ৰথম অৱস্থাত যেতিয়া কৰিবলৈ ল'ব পুখুৰীটো লাগিব, মাটি লাগিব কৰিবলৈ, তো কিমানমান এটা টকা তেওঁলোকৰ এটা ইনভেষ্ট কৰিব লাগিব, পোনা নিয়াৰ পৰা গোটেই একদম ছেটআপ কৰি পুখুৰীটো বনোৱালৈকে? পোনা আপোনাৰ কিমান, 6,000 টকা পোনা লাগিব, পুখুৰীটো খান্দোতে কিমানমান টকা লাগিব, 1 বিঘা মাটি খান্দ, 1 বিঘাত আপোনাৰ কিমান, 15,000 মাটি উঠিলে 5,000 টকা, 75,000 টকা লাগিব, 70,000 টকা ধৰি লওক আপোনাৰ হেৰি লাগিলে কি বুলি কয় পুখুৰী খান্দোতে খৰচা আহিলে, বাকী ধৰি লওক হেৰি চেৰি কিবা লাগে নেকি, দৰৱ পাতি কিবা লাগে নেকি মাছৰ? দৰৱ পাতিটো অন্যতো তেনেকৈ বিশেষ নালাগে, অকল চূণে দৰকাৰ হয়, চূণটো লাগে, দানা লাগিব 1 নম্বৰ দানা, 2 নম্বৰ হ'ল চূণ লাগিব, মাহেকে মাহেকে চূণ 9 কেজি 9 কেজি বিঘাত মাৰি দিব, সিমানেই বেমাৰ আজাৰটো খুব একদম খুব কম, এতিয়া আগত আছিলে, আজি আপোনাৰ 20 বছৰ আগত আছিলে, মোৰ দেউতাৰ দিনত আছিলে বেমাৰটো খুব, এতিয়ালে নাইকিয়া হৈ গ'ল, মানে খুব কমিলেগে আৰু বেমাৰটো কমিলেগে। এই ধৰি লওক পোনা যেতিয়া কৰে প্ৰথম, ধৰি লওক আপুনি এতিয়া
মই ইয়াৰ পৰা দেখাইছো তাৰ পৰা নগৈ দেখাও এফালে ধৰক প্ৰথম আপুনি হেইটো পুখুৰি দিলে ন হয় হয় হেই পুখুৰিটো দিলে প্ৰথম ফাৰ্ষ্ট পুখুৰি আছে হেই পুখুৰিটো দিলে তাৰ পিছত তাত কিমান মান আপুনি মেলে হেইটো এবিঘা পুখুৰি ধৰিলক হেইটোতো এতিয়া মোৰ হিচাপত মই ধেই মেলো আপোনাৰ ধৰক একেবাৰে কম 11 12 লাখ মান পোনা মেলো তাৰ ভিতৰতে মৰি মেলি আপোনাৰ 6 লাখ মান পোনা থাকেগে তো 6 লাখ মানে তাৰ কাৰণে এটা স্পেচটো কমি যায় তো হেই 6 লাখ পোনাটো মই তাৰে 3 লাখ মান পোনা আপোনাৰ বেলেগ পুখুৰিলে আকৌ এইটো নেক্সট পুখুৰিলে হয় হয় এইটো পুখুৰিত পেলাওঁ এইটো পুখুৰীত পেলোৱাৰ লগে লগে মানে কি হ'ল ইহঁতি স্পেচ পাই গ'ল আৰু তেহেঁতি নিজে মানে কি হ'ল দানাটো সিহঁতৰ মুক্ত মনেৰে খাব পাৰিলে মই দানা দি দিওঁ তাৰপৰা ইয়াতে চাই যাব মই ইয়াৰ পৰাই আকৌ বিক্ৰী কৰি থাকিব পোৱালি ইয়াৰ পৰা বিকিলে পোৱালি বিক্ৰী কৰি থাকিলে আকৌ সেই পোৱালি বিক্ৰী কৰি যেতিয়া হেঙা হৈ যাব ইহঁতি ইয়াতে তো সেইখিনি চব মানে মই ইটিং ফিজত কাৰণে ৰাখিম মানে পিছলৈ ডাঙৰ ডাঙৰ কৰিব ডাঙৰ কৰিবলৈ মাৰ্কেটখন কেনেকুৱা ধৰি লওক ডাঙৰ কৰিবলৈ মাৰ্কেট দুলীয়াজানৰ নিচিনা জেগাত আৰু মাৰ্কেটৰ অভাৱ নাই মাৰ্কেট আপুনি ক'লেই হৈ গ'ল যে মোৰ ইয়াত মাছ আছে বুলি বেপাৰী আহি লৈ যাব কিমানমান পায় কেজি কেনেকুৱা দিয়ে কেজি আপোনাৰ 200 টকাটো একদম কম 200 টকা মিনিমাম পায় আৰু 200 টকা তেওঁলোকে নিজে ধৰি লৈ যায় নিবে পায় নাই নাই মই ধৰি দিম ধৰি দিয়া খৰচা এটাও দিয়ে সিহঁতে তেওঁলোকে বেছিকে দিব 210 টকা মান দিব তো ধৰক এতিয়া মোৰ ইয়াতে তিনিজন ভেণ্ডৰ থাকে তেওঁলোকে আমাৰ গাঁৱৰ গোটেই পুখুৰী মাছবিলাকতো তেওঁলোকেই নিয়ে নিজে ধৰি মেলি 200 টকা দিয়ে আপুনি মানে এনেকৈ আপোনাৰ লগত মানুহ জড়িত কৰি ৰাখিছে মানুহ কৰি জড়িত আছে অসমীয়া ল'ৰা দুজনমান আছে কি কৰে আমাৰ এই গাঁৱৰে তেওঁলোকে কি কৰে তেওঁলোকে মানে কি হ'ল আপোনাৰ এটা ছিজনত ধৰক এতিয়া পোৱালি ছিজন হ'ল পোৱালি ছিজনত আপোনালোকে তেওঁলোকে পোৱালি বিক্ৰী কৰিলে তো মানে কি হ'ল যেতিয়া মোৰ পোৱালি ছিজনটো মই অফ কৰি দিম মোৰ তেতিয়ালৈকে মানে কি হ'ল পোৱালি ছিজনটো যেতিয়া মোৰ অফ হৈ গ'ল অফ কৰি দিয়াৰ লগে লগে তেওঁলোকে গাঁৱৰ যিমান আশে পাশে পুখুৰী আছে এইবিলাক পুখুৰীৰ পৰা ডাঙৰ মাছটো চব উঠাব উঠাই খোৱা মাছৰ কাৰণে উঠাব খাবৰ কাৰণে উঠাব তো বিক্ৰী কৰিব তেতিয়ালৈকে মই সিমানখিনি সময়ত মোৰ মাছখিনি ডাঙৰ কৰি দিওঁ ডাঙৰ কৰি পিনে সেই মোৰ মাছখিনি আকৌ ইহঁতে তেওঁলোকে বিক্ৰী মানে তেওঁলোক ধৰি লওক যিজন আপোনালোকৰ জড়িত হৈ আছে তিনি চাৰিজন ল'ৰা তেওঁলোকে মানে ধৰি লওক খালী বহিব নালাগে কণ্টিনিউৱাছলি এটা কামতে জড়িত হৈ থাকে আপোনাৰ যোৱা বছৰ টাৰ্ণঅভাৰ কেনেকুৱা পুখুৰীৰ পৰা মানে গোটেই তিনিটা গোটেই প্ৰজেক্টখিনিৰ ভিতৰত আপোনাৰ ধৰি লওক কিমানমান চেল হয় চেলটো আপোনাৰ কুইণ্টেল মানে টন হিচাপতে চেল হয় কিমানমান এটা টকা আপোনাৰ আহে ধৰি লওক 26 লাখ মান টকা এটা আহে মানে বছৰৰ ভিতৰত কিন্তু তাৰ ভিতৰত ধৰি লওক খৰচাও আছে খৰচা কৰি মেলি ধৰি লওক আপোনালে নিজলে বুলিবলৈ 5-6 লাখ টকা এটা থাকে কিন্তু তাৰ লগতে সংস্থাপনৰ কথা আছে আৰু ধৰি লওক মাছ চাছ ধৰ ইনডাইৰেক্টলিটো বহুত মানুহ জড়িত হৈ আছে ধৰি লওক এতিয়া বজাৰৰ লগত এইবিলাকটো বহুত জড়িত হৈ আছে ধৰি লওক কোনোবাই যদি বিচাৰে আপোনাৰ লগত যোগাযোগ কৰি ল'বলৈ মই নাম্বাৰটো তেওঁলোকক দি দিছোঁ আৰু আমি এদিন বিশেষকৈ আহিম যে পোনা কেনেকৈ মই পোনা প্ৰডাকশ্যন কৰাৰ দিনত যেতিয়া মই ব্ৰিডিং হ'ব মোৰ আপোনাৰ সেইদিনা মই আপোনালোকক নিশ্চয় জনাম একদম আৰু আপোনাৰ এতিয়া পুখুৰী ইয়াতে 12টা পুখুৰী আছে 12টা পুখুৰীত চবতে প্ৰডাকশ্যন এতিয়া চলি আছে খুব ধৰি লওক এটা কষ্ট নেকি ধৰি লওক কষ্টটো কেনেকুৱা যদি কষ্টটো ধৰক কিবা এটা পাবলৈ কিবা এটাটো কষ্ট কৰিবই লাগিব যে চাকৰি কৰা মানুহবিলাকেও চাকৰিলৈ যাবই লাগিব ধৰি লওক এনেকুৱা ধৰি লওক বহুত কিছুমান দেখিছোঁ যে একদম দিনে নিশাই লাগি থাকিবলৈ তেনেকুৱাটো নহয় ধৰক এটা টাইমহে আপোনাৰ যদি ডাঙৰ মাছ কৰোঁ বুলি কয় পোৱালি মাছৰ কাৰণে অলপ কষ্ট আছে যে পোৱালি মানে ধৰক আপোনাৰ যিটো মানে পোনা পোৱালি বিক্ৰী কৰা মানে পোৱালি পোহাৰ সময়ত অলপ কষ্ট কাৰণ কেলৈ আপোনাৰ পোৱালিবিলাক অলপ চোৱা চিতা কৰিব লাগে দানাটো 2 টাইম বা 3 টাইম দিব লাগে যেতিয়া আপুনি বোলে ডাঙৰ কৰিম বুলি ভাবে তেতিয়া সিমান কষ্ট নাই কষ্ট মানে একেবাৰে নাই আপুনি মাছখিনি মেলিলে আৰু দানা দিলে দিনটোত আপুনি দুদিনৰ দানা একেদিনাই দি দিব পাৰে তেতিয়া পিছদিনা নিদিলেও হ'ব তেনেকুৱাকৈ দিব পাৰে আজি এটা পুখুৰীত ধৰক আপোনাৰ একেবাৰে কম 3 কেজি দানা লাগে এদিনৰ কাৰণে তো আপুনি দুদিনৰ কাৰণে দিলে 6 কেজি দি দিলে সিহঁতিতো খাই আৰু মৰি নাথাকে তো যিখিনিয়ে থাকি খালে খালে তাত বাকী থকাখিনি কালি খালে কালিলে খাব তেনেকৈ খাব তেনেকুৱাই কৰিব আৰু বাই প্ৰডাক্ট ধৰি লওক ইয়াৰ লগতে হয় একদম মুক্ত মনে খাই থাকিবলৈ পাইছে সিহঁতি আৰু ধুনীয়া ধুনীয়া চাইজ মানে সঁচাকৈ আৰু এৰিয়া বহুত আপোনাৰ ইয়াতে ধৰি লওক পাৰে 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 খাই খাই ডাঙৰ হৈছে হয় ইউৰিয়া দিয়ে DAP দিয়ে কিবা কিবি দিয়ে এইবিলাক হয়নি এইবিলাক দিলে অলপ সোনকালে ডাঙৰ হ'ব মাংসটো কোমল কৰি দিব বাঢ়িব সোনকালে খাব বেছিকে ধৰিলে দাদা পোনা নৈখিনি দাদা আজিৰ ভিডিও আপোনালোকে যদি চাই ভাল পালে ডেফিনেটলি বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ভিডিঅ'টো কাৰণ আজি যদি আপোনাৰ দৰকাৰ নহ'ব পাৰে ভিডিঅ'টো বেলেগ এজনৰ উপকাৰ হ'ব বেলেগ এজনৰ দৰকাৰ হ'ব আৰু খুব এটা কোৱালিটি টাইম আপোনালোকে ভিডিঅ'টো দিয়াৰ বাবে ধন্যবাদ কিবা এটা ইনফৰমেশ্যন আপোনালোকে পাব
ভবিষ্যতে আপোনালোকৰ এই ইনফৰমেশ্যনটো দৰকাৰ হ'ব সো ভিডিওটো এবাৰ আপোনালোকে শেয়ার কৰি ৰাখিব আৰু যদি ইউটিউবত চাই আছে চেনেলটো সাবস্ক্রাইব কৰি দিব নালাগে পাহিব হাই বলগা এনেকুৱা ভিডিঅৰ আৰু নটিফিকেশ্যন বা বেল নটিফিকেশ্যনটো অন কৰি দিব আৰু ফেচবুকত যদি চাই আছে ওপৰত ফলো বাটন আছে ফলো কৰি দিব আৰু ভিডিঅটো এবাৰ শেয়ার কৰিব ধন্যবাদ আৰু এফালে আছে দাদাৰ ছোৱালীয়ে লুকাই আছে তুমি মাছ খাই ভাল পোৱা নে বেয়া পোৱা সেইটো কোৱা বিচাৰি থাকো তুমি ঘৰতে মাছ থাকি মাছ খাই বেয়া পায় আৰু এইফালে আছে বৌ বৌ ভালনে